এইটো বাৰকাম ৰেষ্টুৰেণ্ট লগতে এইফালে বহুত অপাৰেট কৰে সেইখন চাব পাৰিছে এইটো ইয়াৰ পৰা ভিউটো চাওক না গাইছ ৰাইডটো ষ্টাৰ্ট হৈ গ'ল এতিয়া আৰু ইয়াতে দেখাই পাই আছে আপোনালোকে জুবিন নটিয়াল যেতিয়া আহিছিলে ইয়াতে আছিলে আৰু বাকী আমিও আজি আহিলোঁ 2023 ফাইনেলি বাকী ভিউ চেক কৰক আল্টিমেট ভিউ যে বনফায়াৰৰ কাৰণে কি লাগজাৰী শুনিলে এইফালে বাথৰুমটোকো দেখাই যাব চাওক না গাইছ বাথৰুম গুড মৰ্নিং ফ্ৰম দিছ লোকেশ্যন এতিয়া ইয়াৰ পৰা আমি যাম এটা জেগাত তো আপোনালোকে চাই থাকিব দেই এইটো মানে ফাইনেলি আমি এনেকুৱা এটা লোকেশ্যন মই প্ৰথমবাৰ চাব পাইছোঁ তো বহুতখিনি মানে হেপী আৰু ব্ৰ' লগত আহিছোঁ আৰু এটা অনুপম দা আহি আছে তো কিবা এটা কথা পাতিব গৈছে তো এখন ব'ৰ্ড এখন আহিব কিবা কিবি হ'ব চালে গম পাব আৰু যোৱাকালিতো গমেই পালে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনৰ পিছত মই ভিডিঅ' কণ্টিনিউ কৰা নাই ৰিজনটো হ'ল বহুত ভাগৰ চাগৰ লাগিছিলে তো দি কেনে ডাইৰেক্টলি আমি মানে কি টেণ্টত আহি গ'লোঁ টেণ্টত খানা চানা এনেকুৱাকৈ খোৱাই নহ'ল ডাইৰেক্টলি শুয়ে গ'লোঁ আৰু দেন এতিয়াৰ পৰা কণ্টিনিউ কৰি আছোঁ ভিডিঅ'টো তো মজা এটা লোকেশ্যনত আছোঁ সেইখন না চ' গাইছ এইফালে দেখিব পাই আছে ব'টখন আহি আছে কিন্তু আমি ইয়াতে নাযাওঁ ইয়াৰ পৰা বস্তুবিলাকে ল'ব ইয়াৰ পৰা আমি বেলেগ এখন হেৰিত যাম স্পীড ব'টখনত যাম আপোনালোকে গমেই পাব কিহত যাম কিয় নাযাওঁ এইফালে চাওক না আৰু ইয়াতে বোলে এনেকুৱা 4টামান ৰুম আছে তো আপোনালোকে ইয়াতে ষ্টেও কৰিব পাৰে কিবা কিবি অলপ প্ৰাইচ হয় আৰু সেইটো আপোনালোকে সুধি ল'ব মই ইমান এটা ভালকৈ নাজানো থাকিব পাৰে বুলি সেইটো গম পাওঁ আৰু খালি সেইখিনি চাওক ৰাতি মজা লাগিব কিন্তু এইখনত ঘূৰি গম পাইছে না গাইছ ৰাতি একদম চেক্সি লাগিব আৰু পূৰাপুৰি আমি সেইটো লোকেশ্যনত যাম ন এই লেকটোৰ মাজেদি যাম মানে ইয়াৰ মাজেদি যাম আৰু আল্টি লাগিব আল্টি পূৰা বস্তু ভৰ্তি কৰি লৈ আহিছে ফ্ৰণ্টত অঁ সিহঁতবোৰ আহিছে ইয়াতে লগাব না ক'ত লগাব এনেই মজা লাগিব ইঞ্জিন বন্ধ কৰি দিল চাগে ইঞ্জিন বন্ধ কৰিছে না চলি আছে खत्म हो गया आपको मिलने नहीं सका अनुपम दा हमारा 12 से भी ज़्यादा बच गया नावखনৰ ৰিভিউ দি দিওঁ আপোনালোকক মানে ব'টখনৰ আৰু চাওক গাইছ মানুহ আছে চাগে এইবিলাকৰ ৰুম চাওক আৰু গাইছ ইয়াৰ পৰা ৰুমৰ পৰা আপোনালোকে ভিউটো চাওক গাইছ আল্টিমেট চ' চালেই আপোনালোকে
এইটোৱে হ'ল এইটো বাৰকাম ৰেষ্টুৰেণ্ট লগতে এইফালে বহুত অপাৰেট কৰে সেইখন চাব পাৰিছে এইটো মানে আমি এতিয়া ফাৰ্ষ্ট ফ্ল'ৰত আছিলোঁ এতিয়া তলত যাম তলত যাই কিনে অলপমান আপোনাক মানে বেলকনিৰ পৰা আপোনালোক এটা ভিউ দেখাম চাব হা গাইছ ইয়াৰ পৰা আমি স্পীড বোটত যাম ইয়াতে নাযাওঁ ষ্টেপ নামি আছোঁ এইফালে চেক কৰক গাইছ এইটো বেলকনি হয় বেলকনি টাইপ আৰু মানে চববিলাক আছে আৰু ইয়াৰ পৰা ভিউটো চাওক না গাইছ ৰুমৰ কথা ইমান এটা নাজানো ন তই যি আছিলে ক'লোৱে আপোনালোকক আৰু ইয়াৰ পৰা ভিউটো চাওক গাইছ মাই গড পানী কালাৰ চাওক আৰু ভিউ চাওক আৰু মজা লওক মজাকৈ এণ্ড আমি এতিয়া স্পীড বোটত গৈছোঁ দিনে লাগিলে এবাৰ প্ৰগ্ৰাম চাই এইবিলাক চব ট্ৰেডিশ্যনেল এইবিলাক লগোৱা আছে এইফালে চাব পাৰে এইবিলাক চাব পাৰে লাইমন ষ্ট'ন হাউচ এইফালে আছে আপোনালোকৰ ষ্টেচু অফ বীৰ সিংগীয়া চাবুদ্দিন সকলো ষ্টেচু হৈ যাব চাওক আৰু এইবিলাক চব তাতে লেক যোনটো মানে আইলেণ্ড আছিলে তাতে এইবিলাক মানে হেৰি কৰিছিলে আৰু তাতে পাৰ্টি টাইপ আছিলে তো ইয়াৰ পৰা মানে কেটাৰিং লৈ গৈছিলে ন তো এইবিলাক এতিয়া আনলোড কৰি আছে তো আমি এতিয়া এই তাতে পাৰ্ক কৰা আছে স্পীড বোটখন তাতে যাম আৰু লোকেশ্যন কৈছোঁ বোলা তেতিয়াৰ পৰা কৈ আছিলোঁ ন আমি ইয়াতে যাম এতিয়া ডাইৰেক্ট মাজেদি আৰু ফিল লওঁ আৰু আপোনালোকৰ দি ফিলটো গাইজ আমাৰ ৰাইডটো ষ্টাৰ্ট হৈ গ'ল এতিয়া নমস্কাৰ হেল্ল' একবাৰ মজা কি হ'ব পাৰে জানো ৰে ভয় লাগে অলপ ইয়াতে আহিলে হ'ল একদম ঠিক কথা হয় মালদ্বীপছ কিয় যাব লাগে আমাৰ ইয়াতে অসমতে আছে এনেকুৱা এটা জেগা আল্টিমেট জেগা আৰু আপোনালোকক এক্সপিৰিয়েঞ্চটো দি আছোঁ আহক আপোনালোকে আহিব কিন্তু মইতো আহি গ'লোঁ বাৰু অলপ ভয় লাগে ফাৰ্ষ্ট টাইম হয় ন এইটো ৰাইড ফাৰ্ষ্ট টাইম কৰি আছোঁ এইটো কাৰণে অলপ ভয় লাগে আৰু সেইটোৱে ডেমটো হয় ন হা অনুপম দা সেইটোৱে ডেম হয় এইটো আপোনালোকে জুম কৰি দেখাই আছোঁ চাব এইটো হ'ল ডেম এইটো ডেম হয় দেন আমি এতিয়া এই ইয়াতে গৈ আছোঁ ইয়াতে পুৰা ভাইব লৈ কিনে গৈ আছোঁ আল্টিমেট ফিল Dem.
গৈ আছিলোঁ এইটো চাওক না পামেই আৰু অলপমান আছে আৰু ফ্ৰণ্টৰ পৰা অলপমান ফিল্ডটো লৈ আছোঁ বুজা নাই লগ নাপায় সেইফালে লগ পালেই অলপ এই ব্ৰক নাচাগে ৰাফিল আৰু এই অনুপম দাৰ কাৰণে আমি আহি পালোঁ দেই আজি থেংক ইউ একদম থেংক ইউ আৰু থেংক ইউ ব্ৰ মজা ইয়াতে অঁ এইটো কিমান চনত আহিছিলে এই লাষ্ট টাইম আহিছিলে ন 21ত তো এইফালে লেখাই পাইছে লিখা আছে ইয়াতে হাইলেণ্ডৰ নামটো আৰু ডিমা হাছাও আৰু এইটো চাওক না গছবিলাক এতিয়া তাৰ মাজে মাজে আমি গৈ আছোঁ মানে আমি আহি পালোঁ আৰু আইলেণ্ডটোত মানালী মানালী ফিলিং আহি গৈছে হা হা অলম দা ইয়াতে এইটোত হা হা কোনটো একদম আগৰটো এইটোত সেইটোত অঁ কিবা মানালী মানালী ফিলিং আহিছে বুজিছে না পুৰা মানালী মানালী ফিলিং আৰু ইয়াতে দেখাই পাই আছে আপোনালোকে জুবিন নটিয়াল যেতিয়া আহিছিলে ইয়াতে আছিলে আৰু মানে এই 18 নৱেম্বৰত সেয়া বেনাৰটো দেখাই পাইছে আপোনালোকে 2021ত আহিছিলে চবেইটো গমেই পায় ফেলকনত যেতিয়া হৈছিলে 2021ত তেতিয়া আহিছিলে আৰু তো বাকী আমিও আজি আহিলোঁ 2023ত ফাইনেলি একদম তলত আহি যায় কোনটো এইটোত একদম আগৰ এইটো না যাবি নেকি কিয় লোকেশ্যনটোৱে এনেকুৱা আৰু এই ডগীকেইটা হাল্লা কৰিছে এই কেলা কামুৰিব ভাল আৰু যেতিয়া পানী থাকে বোলে যেতিয়া পানী হয় আৰু মানে তেতিয়া টাইমত এইবিলাক যোনবিলাক আছে ন সেইবিলাক অলপ অলপ ডুব থাকে মানে ঘৰটোত মানে পানী তলত থাকে আৰু বাকী ভিউ চেক কৰক আল্টিমেট ভিউ এইটো ফটোটো উঠিবই লাগিব এখন হ'লেও এখন এক্সপ্ল'ৰ কৰোঁ আমি ৰুমবিলাক এটা ডাইনিং ৰুম এইটো ইমান ডাঙৰ হল টাইপ আল্টিমেট আছে এইটো বনফায়াৰৰ কাৰণে বাকী পানী বটল দিয়াই আছে বৰ্তমান কোনো নাই চাগে এইটো ৰুম কি লাগজাৰী ৰুম বে আল্টিমেট আৰু এইফালে বাথৰুমটোকো দেখাই দিওঁ ৰ'ব চাওক না গাইছ বাথৰুম এইটো চাওক বাথৰুম আৰু বাথৰুমৰ ইয়াৰ পৰা ভিউটো চাব এইটো চাওক আল্টিমেট এটা ভিউ কিন্তু ভিডিঅ'টো কিন্তু আছিলে আমাৰ যোনটো প্ৰাইজ মানিৰ ওপৰত ডিষ্ট্ৰিবিউট কৰি চলি কিনে এইবিলাক আছে খতম নকৰিলোঁ এইখিনি টাইমত আৰু ইয়াৰ পৰা এটা ভিউ চাব ৰ'ব আপোনাৰ পাহৰি গ'লোঁ এইটো ভিউটো আপোনালোকক দেখাব লাগিব যেতিয়া পানী থাকে ন গাইজ পানী যেতিয়া থাকিব পূৰা এইবিলাক গোটেই ডুবি থাকে এইবোৰ গোটেই ডুবি থাকে এতিয়া পানী নাই কাৰণেহে এইখিনি দেখা পাইছে যেতিয়া পানী হয় পূৰা ডুবি থাকে আৰু ইয়াৰ পৰা যোনটো ভিউ এইটো বেডৰ পৰা এইটো হ'ল বেড দেন ইয়াৰ পৰা যোনটো ভিউ বাপৰে বাপ আল্টি আৰু ভিডিঅ'টো অলপ দীঘল হ'ব কিন্তু আপোনালোকে চাই একদম মজা পাব যদি বেছি দীঘল হয় মই দুটা পাৰ্ট বনাই দিম টু বি কণ্টিনিউড বুলি কেনে তো এইফালে পূৰা ফটো লাগে এতিয়া ফটো উঠাওঁ তো ময়ো এখনমান উঠোঁ ফটো লোকেল মুচি বম ৱেট হয় Forever young, I wanna be
forever young.